Hello, my dear student. Today I am going to discuss Unit 3 of your paper, Contemporary World Politics. And the Unit 3 is US Hegemony in World Politics. বিশ্ব ৰাজনীতিত আমেৰিকাৰ আধিপত্য। এই ইউনিটটোত বিশেষকৈ আধিপত্য মানে কি, আমেৰিকাই বিশ্ব ৰাজনীতিত কেনেদৰে আধিপত্য বিস্তাৰ কৰিছে আৰু সেই আধিপত্য বিস্তাৰৰ বাবে আমেৰিকাই কি নীতি অৱলম্বন কৰিছে আৰু এই নীতিসমূহৰ লগত জড়িত বিভিন্ন পৰিঘটনা আৰু লগতে আমেৰিকাৰ হেজিমনিৰ কি ধৰণৰ সীমাবদ্ধতা আছে, এই গোটেইবোৰ বিষয়ে এই ইউনিটটোত আলোচনা কৰা হৈছে। So this unit is all about the US hegemony, how US hegemony has started, how US maintain its hegemony, and how US adopted various tactics, various methods to maintain its hegemonic power, and then various modes of hegemony, like hegemony as hard power, hegemony as soft power. All these topics are there, and as well as the limitation on US hegemony. So all these topics are going to discuss in this unit, US hegemony in world politics. গতিকে গোটেইবোৰ বিষয় এই ইউনিটটোত সামৰি লোৱা হৈছে। কিন্তু তাৰ আগতে গোটেইবোৰ বিষয় আৰম্ভ কৰাৰ আগতে প্ৰথমতে আমি চাব লাগিব, সেইটো হৈছে হেজিমনিৰ অৰ্থটো, দ্য মিনিং অফ হেজিমনি। গতিকে হেজিমনিত এই শব্দটোৱে আচলতে বুজায় কি, হোৱাট ইজ দ্য মিনিং অফ হেজিমনি। চ' বেচিকেলি দ্য word hegemony, they basically means a leadership or dominance, especially by one state or social group over others. So hegemony মানে বা আধিপত্য মানে কি বুজা যায়, এক প্ৰকাৰৰ দমন বা এক প্ৰকাৰৰ নেতৃত্ব দিয়া ক্ষমতাক বুজায় বা এক প্ৰকাৰৰ দমন, সেই বস্তুটোক বুজায়। অৰ্থাৎ মানে ধৰি লোৱা হ'ল কোনোবা এখন ঠাইত এটা অঞ্চলত মানুহ এখিনিৰ ওপৰত ধৰি লোৱা 2-3জন মানুহৰ প্ৰভাৱ বিস্তাৰ কৰে বা তেওঁলোকৰ কথা মতে সেই অঞ্চলটোত ধৰি লোৱা কাম কাজ হয় বা সেই মানুহখিনি সকলোৱে ভয় কৰে, সেই মানুহখিনি কথা মতে চলে। গতিকে তেতিয়াহ'লে আমি ক'ব লাগিব যে সেই মানুহকেইজনৰ সেই অঞ্চলত হেজিমনি আছে। ঠিক আছে। গতিকে হেজিমনি মানে কি, এক প্ৰকাৰৰ প্ৰভাৱ হয়, ইটছ কাইণ্ড অফ এ ইম্পেক্ট। ঠিক আছে, ডমিনেট কৰি ৰাখে গোটেই বস্তুটোৰ ওপৰত। ঠিক আছে, প্ৰভাৱ বিস্তাৰ কৰি ৰাখে, কণ্ট্ৰলত ৰাখে, সেইটো হৈছে হেজিমনি। চ' ইয়াত যিহেতু আমি মানুহৰ কথা পতা নাই বা কিবা অৰ্গেনাইজেশ্যনৰ কথা পতা নাই, আমি হেজিমনিৰ কথা পাতিছোঁ, ষ্টেটৰ হেজিমনিৰ কথা পাতিছোঁ। চ' উই আৰ টকিং এবাউট দ্য হেজিমনি অফ দ্য ষ্টেট, নট এ হেজিমনি অফ এ পাৰ্চন অৰ কাইণ্ড অফ এ গ্ৰুপ অৰ্গেনাইজেশ্যন। ইভেন মাৰ্কেটতো হেজিমনি থাকে। ছাপ'জ বজাৰত ধৰি লোৱা হ'ল, ছাপ'জ কোনোবা এটা অঞ্চলত ইলেক্ট্ৰনিক সামগ্ৰীৰ দোকান এখনেই আছে। ঠিক আছে, অনলি ওৱান শ্বপ অফ ইলেক্ট্ৰনিক গুডছ। তো তেতিয়াহ'লে কি হ'ব, সেই ইলেক্ট্ৰনিক সামগ্ৰীৰ দোকানীজনৰ তাত গোটেই মানে সেই মাৰ্কেটটোত হেজিমনিৰ নিচিনা হৈ থাকিব, কাৰণ গোটেই মানুহবোৰে তেওঁৰ ওচৰলৈ বস্তু কিনিব যাব। বা ক'বলৈ গ'লে তেনেকুৱা দোকান হয়তো বহুত আছে, কিন্তু ভাল দোকান ছাপ'জ সেইখনে আছে, তেতিয়াহ'লে সকলো মানুহে সেই দোকানখনৰ ওপৰত বস্তু কিনিবলৈ যাব। গতিকে আল্টিমেটলি সেই দোকানীজনে বাকীবোৰ দোকানীৰ ওপৰত এটা প্ৰভুত্ব বিৰাজ কৰিব। ঠিক আছে। তো এইবিলাক হৈছে কিছুমান মানে মাৰ্কেটৰ কথা বা ইণ্ডিভিজুৱেলৰ কথা, অৰ্গেনাইজেশ্যনৰ কথা। কিন্তু যেতিয়া আমি ষ্টেটৰ কথা পাতিম, ষ্টেটৰ হেজিমনি বুলি ক'লে কি বুজাব যে যেতিয়া এখন ৰাষ্ট্ৰই বাকীবোৰ ৰাষ্ট্ৰৰ ওপৰত এটা ডমিনেন্স, এটা আধিপত্য বিস্তাৰ কৰিব, এটা প্ৰভাৱ বিস্তাৰ কৰিব, এটা নিয়ন্ত্ৰণ সাব্যস্ত কৰিব, তেতিয়া সেইটোকে হেজিমনি বুলি কোৱা হয়। চ' ইফ ওৱান ষ্টেট had dominance over other state or influence or can impact in the action of the other state, then that process can be called as hegemony. তেতিয়াহ'লে সেই বস্তুটোকে আমি হেজিমনি বুলি ক'ব পাৰোঁ। ঠিক আছে। গতিকে এয়াই হৈছে হেজিমনিৰ এটা মিনিং। So hegemony is also can be termed as the aggression or expansionism by large nation in effort to active world domination. গতিকে হেজিমনি এনেকুৱা হ'ব পাৰে যে এটা এক প্ৰকাৰ এগ্ৰেশ্যন হ'ব পাৰে, মানে এটা তেওঁলোকে কি হ'ব, এগ্ৰেশ্যন বা এক্সপানশ্যন, নিজৰ সাম্ৰাজ্য বৃদ্ধি কৰাৰ এটা প্ৰয়াসো হ'ব পাৰে, যি বৃহৎ ৰাষ্ট্ৰবিলাকে গোটেই বিশ্বত
আধিপত্যৰ কাৰণে নিজৰ ডমিনেন্সৰ কাৰণে নিয়ন্ত্ৰণৰ কাৰণে এই কামটো কৰে ঠিক আছে Basically, the social scientists use this word hegemony to describe leadership within a system of competing state. গতিকে যেতিয়া সামাজিক বিজ্ঞানত social science or hegemony কথা কোৱা হয়, the social scientists use this word to describe leadership within a system of competing states. গতিকে যিখিনি competing state আছে, তাৰমানে যিখিনি ৰাষ্ট্ৰ আছে, যিখনে সেইখনৰ লগত সদায় কম্পিটিশ্যনত থাকে, প্ৰতিযোগী মনোভাৱত থাকে, গতিকে তেওঁলোকৰ মাজত যিজনে লিড লৈ থাকিব লিডাৰশ্বিপ যিজনে মানে নেতৃত্ব বহন কৰিব যিখন ৰাষ্ট্ৰই তো সেই ৰাষ্ট্ৰখনৰ ক্ষেত্ৰতে হেজিমনি ৱৰ্ডটো বা সেই গোটেই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত এই হেজিমনি ৱৰ্ডটো বা আধিপত্য শব্দটো ব্যৱহাৰ কৰা হয় গতিকে প্ৰাচীন সময় যদি আমি কথা পাতোঁ গ্ৰীক টাইমত গ্ৰীক ষ্টেট দেয়াৰ আৰ ভেৰিয়াছ চিটি ষ্টেটছ ইন দ্য গ্ৰীচত কি আছিলে বহুত সৰু সৰু নগৰ ৰাষ্ট্ৰ আছিলে গতিকে সেই নগৰ ৰাষ্ট্ৰৰ ভিতৰত এথেন্সৰ পজিশ্যনটো বহুত বেছি ওপৰত আছিলে উইথ হিজ পাৱাৰ্ছ মিলিটাৰী পাৱাৰ হওক কালচাৰেলি হওক বা পলিটিকেলি হওক এথেন্স ৱাজ ভেৰি পাৱাৰফুল চ' এথেন্সে কি হৈছিলে বাকীবিলাক চিটি ষ্টেটৰ পৰা এটা ডমিনেন্স এটা ইনফ্লুৱেঞ্চ কৰিব পাৰিছিলে প্ৰভাৱ বিস্তাৰ কৰিব পাৰিছিলে চ' সেইটো কাৰণে গ্ৰীক যিজন হিষ্ট্ৰিয়ান আছিলে থুচিডাইছ তেওঁ মানে কি কৰিছিলে এই ৱৰ্ডটো ইউজ কৰিছিলে টু কেৰেক্টাৰাইজ দ্য পজিশ্যন অফ দ্য এথেন্স ইন দ্য গ্ৰীক এমং দ্য গ্ৰীক চিটি ষ্টেট তো গ্ৰীক চিটি ষ্টেট যিমানবোৰ আছিলে তাৰ ভিতৰত এথেন্সৰ পজিশ্যনটো ডিছক্ৰাইব কৰিবলৈ হেজিমনি ৱৰ্ডটো ইউজ কৰিছিলে চ' হি ইউজ দিছ টাৰ্ম হেজিমনি টু ডিছক্ৰাইব দ্য পজিশ্যন অফ দ্য এথেন্স এমং অভাৰ অল আদাৰ চিটি ষ্টেট অফ গ্ৰীচ Okay, so it has a hegemony ortho. It's kind of influence, it's kind of a leadership or dominance of one state over other state. So basically within the competing state. So that is the meaning of hegemony. ঠিক আছে গতিকে এইটো হৈছে হেজিমনিৰ অৰ্থ তো এতিয়া আমি তাৰমানে তেতিয়াহ'লে আমি এইটো বুজিম যে এতিয়া তেতিয়াহ'লে হেজিমনি অৰ্থটোৰ পৰা যে তাৰমানে আমেৰিকা এতিয়া সেইটো কৰিবলৈ সক্ষম হৈছে নাও US actually dominance over other state USৰ ডমিনেন্সটো এতিয়া মানে বাকীবিলাক ৰাষ্ট্ৰৰ ক্ষেত্ৰত বা বাকীবিলাক ৰাষ্ট্ৰৰ ওপৰত আছে USAৰ প্ৰভাৱ আছে ঠিক আছে প্ৰতিটো ক্ষেত্ৰতে ইন এভৰি এছপেক্ট চ' সেইটো কাৰণে ইয়াত US হেজিমনিৰ কথা কোৱা হৈছে এতিয়া যেতিয়া আমি হেজিমনিৰ কথা পাতিম তো হেজিমনিৰ US হেজিমনি কেনেকৈ ষ্টাৰ্ট হ'ল হাউ US হেজিমনি হেজ ষ্টাৰ্টেড এইটোৰ বিষয়ে আলোচনা কৰিবলৈ হ'লে আমি অলপমান ইতিহাসলৈ ঘূৰি চাব লাগিব টু আণ্ডাৰষ্টেণ্ড the process of US hegemony, the starting of US hegemony in a better way, we need to go back to the history. আমি একদম ইতিহাসলৈ ঘূৰি যাব লাগিব তো প্ৰথম ইয়াৰ ষ্টাৰ্টিং পইণ্টটো হ'ব World War I, ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ ঠিক আছে গতিকে ফাৰ্ষ্ট ৱৰ্ল্ডৰ পৰা প্ৰচেছটো ষ্টাৰ্ট হ'ব তো ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ আমি জানো যে 1914ত ষ্টাৰ্ট হৈছিলে আৰু অলমষ্ট 1918ত ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ শেষ হৈছিলে ঠিক আছে চ' ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত কেইবাখনো দেশে অংশগ্ৰহণ কৰিছিলে ভেৰিয়াছ ষ্টেটছ পাৰ্টিচিপেটেড ইন দ্য ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ বাট দ্য মেইন টু পাৰ্টিজ ৱেৰ ট্ৰিপল এণ্টেণ্ট এণ্ড ট্ৰিপল এলায়েন্স যদিও বহুতো দেশে অংশগ্ৰহণ কৰিছিলে প্ৰথম বিশ্বযুদ্ধত কিন্তু মেইন দুটা পাৰ্টি আছিলে বুলি ক'ব পাৰি যুদ্ধৰ এটা পাৰ্টি হৈছে ট্ৰিপল এণ্টেণ্ট আনটো পাৰ্টি হৈছে ট্ৰিপল এলায়েন্স এতিয়া ট্ৰিপল এণ্টেণ্টত কোন কোন আছিলে ফ্ৰান্স আছিলে গ্ৰেট ব্ৰিটেইন আছিলে ৰাছিয়া আছিলে আনফালে ট্ৰিপল এলায়েন্সত আছিলে অষ্ট্ৰিয়া হাংগেৰী জাৰ্মানী এণ্ড ইটালী অ'কে তো বেচিকেলি এই দুটা পাৰ্টিৰ মাজত যুদ্ধ হৈছিলে যুদ্ধৰ ফলাফল যদি আমি ক'বলৈ যাওঁ আৰু এইখিনিতে আমি যদি চাওঁ ইফ ইউ কেয়াৰফুলি লুক দেন USA ৱাজ নট দেয়াৰ USA নাম ইয়াত নাই না ট্ৰিপল এণ্টেণ্টৰ ফালে USA আছে না ট্ৰিপল এলায়েন্সৰ ফালে US আছে তেতিয়াহ'লে USৰ ফাৰ্ষ্ট ৱৰ্ল্ডৰ লগত কি কানেকশ্যন আছে USৰ কানেকশ্যনটো হয় বাট লেটলি অলমষ্ট ইন দ্য টাইম অফ ইন দ্য এণ্ড অফ ৱাৰ একেবাৰে যুদ্ধৰ শেষৰ সময়ছোৱাতহে USA এণ্ট্ৰি হয় ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত বাট ইন দ্য বিগিনিং অফ দ্য ৱৰ্ল্ড ৱাৰ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ USA তাত মানে এণ্ট্ৰি হোৱা নাই তেতিয়ালৈকে বা USA তাত অংশগ্ৰহণ কৰাই নাছিলে ঠিক আছে গতিকে মেইন এই ট্ৰিপল এণ্টেণ্ট আৰু ট্ৰিপল এলায়েন্সৰ মাজত যুদ্ধ হৈছিলে বেচিকেলি যুদ্ধ আৰম্ভণি হৈছিলে কেতিয়া যেতিয়া অষ্ট্ৰিয়া হাংগেৰীয়ে এটেক কৰি দিছিলে ছাৰ্বিয়াৰ ওপৰত তো ছাৰ্বিয়া খেল কৰিবৰ কাৰণে ৰাছিয়া আহিছিলে তেনেকৈ ইটোৰ পিছত সিটো দেশৰ মাজত তেনেকৈ যিহেতু দেশবিলাকৰ মাজত ট্ৰিটিজ থাকে সন্ধি থাকে মানে ছাপ'জ
দুখন দেশৰ মাজত ছাপ'জ কিছুমান ট্ৰিটি আছে যে এইখন দেশক যদি ইখন দেশে মানে কোনোবাই যদি এটেক কৰে সেইখন দেশে লগে লগে হেল্প কৰিব ঠিক আছে যেনেকৈ ছাপ'জ দুজন বন্ধু আছে এতিয়া সেই বন্ধুজনক যদি বেলেগ এজনে মাৰিবলৈ আহে সেই ইজন বন্ধুৱেও তেওঁৰ লগত লাগিলে একো শত্ৰুতা নাই কিন্তু ইজন বন্ধুৱে তেওঁক হেল্প কৰিব কাৰণ তেওঁৰ বন্ধুজনক সেইজনে মাৰিবলৈ আহিছে ঠিক আছে চ' এ বি চি ছাপ'জ তিনিজন বন্ধু হয় ঠিক আছে আৰু সেই তিনিজনৰ মাজত ধৰি লোৱা ভাল বন্ধুত্ব আছে এতিয়া ক'ৰবাৰ পৰা বি আৰু ডিৰ মাজত ছাপ'জ কিবা যুদ্ধ হৈ গ'লগৈ মানে কাজিয়া হৈ গ'লগৈ তেতিয়া ডিৰ লগত ছাপ'জ এ আৰু চিৰ কোনো শত্ৰুতা নাই কিন্তু যিহেতু বিৰ লগত কাজিয়া হৈছে ডিৰ গতিকে এতিয়া এ আৰু চিও বিৰ লগত মিলি ডিৰ ওপৰত এটেক কৰিব তো ষ্টেটবিলাকৰ কানেকশ্যনবিলাকো তেনেকুৱা থাকে ছাপ'জ ফ্ৰান্স আৰু ব্ৰিটেইনৰ মাজত কিবা এটা চুক্তি আছে দে হেভ চাৰ্টেন এগ্ৰিমেণ্টছ যে যদি ফ্ৰান্সৰ কিবা হয় গ্ৰেট ব্ৰিটেইনে হেল্প কৰিব লাগিব তো এতিয়া ছাপ'জ জাৰ্মানীয়ে ফ্ৰান্সৰ ওপৰত এটেক কৰিছে তো এতিয়া জাৰ্মানীৰ লগত গ্ৰেট ব্ৰিটেইনৰ কোনো শত্ৰুতা নাই চ' গ্ৰেট ব্ৰিটেইন is not an enemy of Germany. But because Great Britain made an agreement with France, so Germany attacked the France, therefore Great Britain had to, have to reach France and help France against Germany. গতিকে যিহেতু গ্ৰেট ব্ৰিটেইনৰ জাৰ্মানীৰ লগত কোনো শত্ৰুতা নাই কিন্তু যিহেতু জাৰ্মানীয়ে ফ্ৰান্সক এটেক কৰি দিলে আৰু ফ্ৰান্সৰ লগত যিহেতু গ্ৰেট ব্ৰিটেইনৰ এগ্ৰিমেণ্ট চাইন কৰি থৈছে যে ফ্ৰান্সৰ যদি কিবা হয় গ্ৰেট ব্ৰিটেইনে হেল্প কৰিব গতিকে জাৰ্মানীৰ লগত শত্ৰুতা নাথাকিলেও গ্ৰেট ব্ৰিটেইনে ফ্ৰান্সক হেল্প কৰিবৰ কাৰণে জাৰ্মানীৰ লগত যুদ্ধ কৰিব লাগিব চ' এনেকুৱা ধৰণৰ এগ্ৰিমেণ্টবোৰৰ বাবেই একচুৱেলি ক'বলৈ গ'লে যুদ্ধখন ইখন দেশৰ পৰা ইখন দেশলৈ বাঢ়ি গ'ল বেচিকেলি যুদ্ধখন দুখন দেশৰ মাজতেই ষ্টাৰ্ট হৈছিলে কিন্তু যিহেতু সেই দুখন দেশৰ লগত বাকীবিলাক দেশ জড়িত হৈ পৰিছিলে উইথ ভেৰিয়াছ এগ্ৰিমেণ্ট ফৰ ফ্ৰেণ্ডশ্বিপ সেইকাৰণে যুদ্ধখন বাঢ়ি কেইবাখনো দেশৰ মাজত হৈ গ'লগৈ আৰু বেচিকেলি দুটা পাৰ্টিৰ মাজত হৈ গ'লগৈ ট্ৰিপল এণ্টেন এণ্ড ট্ৰিপল এলায়েন্স না ইয়াত আমেৰিকাৰ এণ্ট্ৰিটো কেনেকৈ হ'ল আমেৰিকাৰ এণ্ট্ৰি হ'ল যেতিয়া মানে ৰাছিয়া নহয় জাৰ্মানী একচুৱেলি ক'বলৈ গ'লে জাৰ্মানী যিটো এই ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত ছাবমেৰিন ইউজ কৰিছিলে তেওঁলোকে ছাবমেৰিনৰ শত্ৰুৱাই তেওঁলোকে এটেক কৰিছিলে ছাবমেৰিন মানে বস্তুটো হৈছে কি যিটো সাগৰৰ তলেদি যায় চ' দে ইউজ ছাবমেৰিনছ জাৰ্মানী ইউজ ছাবমেৰিনছ টু এটেক অন দ্য এনিমিজ স্পেচিয়েলি ৰাছিয়াৰ যিখিনি চ'লজাৰ আছে তেওঁলোকক মাৰিবৰ কাৰণে বাট এক্সিডেণ্টলি দে এটেক অন এ US শ্বিপ তো এক্সিডেণ্টলি দুৰ্ঘটনাবশতঃ তেওঁলোকে আমেৰিকাৰ এখন জাহাজত তেওঁলোকে এটেক কৰি পেলাই য'ত আমেৰিকাৰ চিটিজেন কিছুমানৰ মৃত্যু হ'ল মানে তেওঁলোকৰ তাৰ সেই এটেকৰ ফলত মৃত্যু হ'ল চ' ডেটছ ৱাই USA হেজ টু এক্ট ইন দিছ ৱাৰ USA এতিয়া নিজৰ এতিয়া মানে US গভৰ্ণমেণ্টে US চৰকাৰে নিজৰ ইয়াত মানে একশ্যন ল'বলগীয়া হ'ল যিহেতু তেওঁলোকৰ মানুহ মৰিলে চ' নাও USA এণ্টাৰ ইন দিছ ৱাৰ তাৰপিছত অলমষ্ট 1917 USA এই যুদ্ধত অংশগ্ৰহণ কৰিলে অন ডেট পাৰ্টিকুলাৰ টাইম ৰাছিয়া একচুৱেলি লেফ্ট দিছ ৱাৰ ৰাছিয়া সেইটো টাইমতে ৰাছিয়াত বলছেভিক ৰেভলিউশ্যন হ'ল গতিকে ৰাছিয়া যুদ্ধৰ পৰা অলমষ্ট তেতিয়া ওলাই গ'ল তো আমেৰিকা এণ্টাৰ কৰিলে যুদ্ধত আৰু আমেৰিকা এণ্টাৰ কৰাৰ লগে লগে আমেৰিকাৰ ফ্ৰান্স আৰু গ্ৰেট ব্ৰিটেইনৰ লগত মিলি পূৰা যুদ্ধ কৰিলে আৰু আল্টিমেটলি জাৰ্মানী ৱাজ ডিফিটেড অষ্ট্ৰিয়া হাংগেৰী ৱাজ ডিফিটেড চ' হোল চেনাৰিঅ' ৱাজ চেঞ্জ অষ্ট্ৰিয়া হাংগেৰী এম্পায়াৰ ভাগ হৈ গ'লগৈ অট'মান এম্পায়াৰ ভাগ হৈ গ'লগৈ এণ্ড দ্য হোল ব্লেম অফ দিছ ৱাৰ উড পুট অন দ্য জাৰ্মানী আৰু গোটেই যুদ্ধখনৰ দায়ী হিচাপে ধৰা হ'ল জাৰ্মানীক ঠিক আছে Versailles Treaty sign hole, the Versailles Pact was signed as a peace pact after this war, and this agreement, Versailles Treaty, almost put all the blame to the Germany and put heavy penalty on Germany as a compensation of war. গতিকে যুদ্ধৰ ক্ষতিপূৰণ হিচাপে জাৰ্মানীক এটা হেভি পেনাল্টি লগালে যে জাৰ্মানীয়ে য'ত দায়ী আছে বুলি ধৰা হ'ল যুদ্ধৰ কাৰণে যদিও যুদ্ধ কেইবাখনো দেশে কৰিছিলে কিন্তু গোটেই বদনামখিনি জাৰ্মানীয়ে ল'বলগীয়া হ'ল গোটেই পেনাল্টিখিনি জাৰ্মানীয়ে ক্ষতিপূৰণখিনি জাৰ্মানীয়ে ভুগিবলগীয়া হ'ল তো সেইটো কাৰণে জাৰ্মানীৰ মানুহখিনিয়ে কি আছিলে অলপ ৰিভেঞ্চ বিচাৰিছিলে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ শেষ হ'ল বাট জাৰ্মানীৰ ভিতৰত সেই জুইকুৰা জ্বলি থাকিলে চ' জাৰ্মান পিপল অলৱেজ ৱেইটিং ফৰ দ্য ৰিভেঞ্চ বিকজ দ্য ৱাৰ ইজ এণ্ডেড peace agreement was signed, but the sentiment of German people was hurt.
তেওঁলোকৰ চেণ্টিমেণ্ট কিন্তু হাৰ্ট হৈ গৈছিলে কাৰণ তেওঁলোকৰ বহুত অপমান পাইছিলে যুদ্ধৰ ফলত গতিকে তেওঁলোকে প্ৰতিশোধ ল'বলৈ বিচাৰিছিলে তো যি কি নহওক তেনেকুৱাকৈ 1918ত ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ শেষ হ'ল ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ এণ্ডেড ইন 1918 এণ্ড ভাৰ্চেল ট্ৰিটি ৱাজ চাইন ইন 1919 and after 20 years of that again another world war started that is called second world war ঠিক আছে গতিকে হে তাৰ 20 বছৰৰ পিছত অৰ্থাৎ 1919ত ভাৰ্চেল ট্ৰিটি চাইন হৈছে তাৰ 20 ইয়াৰ্ছৰ পিছত 1939ৰ আগত সেকেন্ড ওয়াৰ্ল্ড ওয়াৰ ষ্টাৰ্ট হ'ল ঠিক আছে and it was said that the treaty of Versailles is one of the major cause for second world war যিখন ভাৰ্চেল ট্ৰিটি চাইন হৈছিল আফটাৰ দ্য ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ শেষ কৰি মেলি যিখন পিচ পেক চাইন হৈছিলে ডেট ইজ দ্য ভাৰ্চেল ট্ৰিটি কোৱা হয় যে ভাৰ্চেল ট্ৰিটি হৈছে ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ অন্যতম কাৰণ নাও হোৱাই বিকজ ভাৰ্চেল ট্ৰিটিয়ে যিহেতু গোটেই ব্লেমখিনি জাৰ্মানীক দি দিলে জাৰ্মানী মানুহখিনিয়ে কি বিচাৰিছিলে ৰিভেঞ্জ বিচাৰিছিলে আৰু সেই ক্ষেত্ৰত সেই জাৰ্মানী মানুহে যে ৰিভেঞ্জ বিচাৰি আছিলে তো সেইটো কাৰণে তাৰ ফলতে এটা চান্স পালে জাৰ্মানীত এজন মানুহে এজন একনায়কত্ববাদী শাসকে ওৱান ডিক্টেটৰ ৰুলাৰ হি গট এ চান্স টু ৰুল জাৰ্মানী উইথ দিছ চেণ্টিমেণ্ট অফ জাৰ্মান মানুহবিলাকৰ চেণ্টিমেণ্টটো সহায় লৈ পিনে উইথ দ্য হেল্প অফ দ্য চেণ্টিমেণ্ট অফ দিছ জাৰ্মান হি টুক অভাৰ দ্য চাৰ্জ অফ জাৰ্মানী এণ্ড হি abolished the democratic system of Germany and took over the charge of Germany and began military rule in Germany and he was none other than Hitler, Adolf Hitler. গতিকে এডলফ হিটলাৰে সেই সুযোগটো লৈ ল'লে যিহেতু মানুহখিনিয়ে প্ৰতিশোধ বিচাৰি আছে যে আমি কেনেকৈ প্ৰতিশোধ ল'ম আমাক প্ৰথম বিশ্বযুদ্ধৰ পৰা আমি ইমান অপমান পালোঁ আমি কেনেকৈ প্ৰতিশোধ ল'ম সেই সুযোগ গ্ৰহণ কৰি এডলফ হিটলাৰ নামৰ এজন মানে তেওঁৰ সেনাবাহিনী আছিলে বেছিকেলি তো তেওঁৰ মানে সুযোগ পাই গ'লগৈ জাৰ্মান শাসন কৰাৰ গতিকে গণতান্ত্ৰিক চৰকাৰ উফৰাই তেওঁ জাৰ্মানীৰ শাসনভাৰ দায়িত্ব ল'লে আৰু শাসনভাৰ দায়িত্ব লৈয়ে তেওঁৰ যুদ্ধৰ প্ৰস্তুতি আৰম্ভ কৰি দিলে ঠিক আছে জাষ্ট লাইক হিটলাৰ তেনেকুৱা ধৰণৰ এজন শাসক আকৌ ইটালীত জন্ম হ'ল জাষ্ট লাইক হিটলাৰ ছেইম কাইণ্ড অফ ডিক্টেটৰ ৰুলাৰ ৱাজ বৰ্ণ ইন ইটালী এণ্ড হি ৱাজ নন আদাৰ দেন মুছলিনী গতিকে যেনেকৈ জাৰ্মানীত হিটলাৰ ওলালে তেনেকৈ আকৌ ইটালীত ওলালে এজন তেওঁ হৈছে মুছলিনী ঠিক আছে এণ্ড দেন জাপানো কি আছিলে বহুত তেনেকুৱা এখন খুব এগ্ৰেছিভ দেশ আছিলে জাপান অলছ' হেজ কলনিজ ইন ভেৰিয়াছ ষ্টেটছ স্পেচিয়েলি ইন চাইনা এণ্ড জাপান ৱাজ এ ভেৰি ক্ৰুৱেল কলনিয়েল ষ্টেট জাপান কিন্তু বহুত নিষ্ঠুৰ কলনিয়েল দেশ আছিলে হাৱেভাৰ if today we are discussing or talking about colonial rule colonial exploitation we hardly mention the name of Japan বৰ্তমান সময়ত আমি যেতিয়া উপনিৱেশ শাসনৰ কথা পাতোঁ উপনিৱেশ দেশবিলাকৰ কথা পাতোঁ বা উপনিৱেশিকবাদী শাসনৰ তেওঁলোকৰ দুষ্কৰ্মবিলাক বা তেওঁলোকৰ শোষণবিলাকৰ বিষয়ে কথা পাতোঁ আমি ব্ৰিটেইনৰ কথা আমি ডিছকাছ কৰোঁ ফ্ৰান্সৰ কথা ডিছকাছ কৰোঁ আমি পৰ্তুগীজসকলৰ কথা ডিছকাছ কৰোঁ বাট আমি কি জাপানৰ নাম খুব আমি কমেই লওঁ ঠিক আছে উই হাৰ্ডলি মেনশ্যন দ্য নেম অফ জাপান উই বেচিকেলি মেনশ্যন দ্য নেম অফ ইউৰোপিয়ান কাণ্ট্ৰিজ জাষ্ট লাইক ব্ৰিটেইন পৰ্তুগাল দেন ফ্ৰান্স অ'কে বাট বা জাৰ্মানী ইভেন ঠিক আছে সেইবিলাক দেশৰ আমি নাম লওঁ যেতিয়া আমি কলনিয়েল ৰুলৰ কথা পাতোঁ কলনিয়েল এক্সপ্লইটেশ্যনৰ কথা পাতোঁ বাট উই হাৰ্ডলি মেনশ্যন দ্য নেম অফ জাপান বাট জাপান ইজ ওৱান অফ দ্য মষ্ট ক্ৰুৱেল কলনিয়েল ষ্টেট কিন্তু সেইটো টাইমত জাপান কিন্তু অন্যতম এক নিষ্ঠুৰ দেশ আছিলে কাৰণ জাপানে মানে ক'বলৈ গ'লে ব্ৰিটেইনৰ ফ্ৰান্সতকৈ বহুত বেছি নিষ্ঠুৰ আছিলে ঠিক বা জাৰ্মানীতকৈ বহুত বেছি নিষ্ঠুৰ আছিলে গতিকে জাপানেও তেনেকুৱা এটা এগ্ৰেছিভ মনোভাৱ আছিলে যে গোটেই ৱৰ্ল্ডত জাপানেও নিজৰ ডমিনেঞ্চ কৰিব বিচাৰিছিলে গতিকে এফালে এখন দেশ আছিলে জাপান আনখন আছিলে ইটালী আৰু আনফালে আছিলে জাৰ্মানী তো তেতিয়াহ'লে গোটেই তিনিখন দেশে নিজৰ ফালৰ পৰা এটা মানে এগ্ৰেছন মনোভাৱ দি ইখন দেশ পিছত ইখন দেশ অধিকাৰ কৰিবলৈ গৈ থাকিলে ঠিক আছে জাপানে এফালে ছিংগাপুৰখন ল'লে ইটালীও তেনেকৈ গৈ থাকিলে জাৰ্মানীয়ে পোলেণ্ডৰ ওপৰত এটেক কৰি দিলে আৰু পোলেণ্ডৰ ওপৰত এটেক কৰাৰ লগে লগে একচুৱেলি ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ষ্টাৰ্ট হ'ল তো সেইটো কাৰণে এতিয়া জাৰ্মানী ইটালী বা জাপানক বাধা দিবৰ কাৰণে এতিয়া বাকী কিছুমান দেশে একগোট হৈ ল'লে তো এফালে আহিলে অবভিয়াছলি ফ্ৰান্স দেন ইউ এছ এ ছেকেণ্ড ৱৰ্ল্ড ৱাৰত প্ৰথমৰ পৰাই ষ্টাৰ্টিঙৰ পৰাই আছিলে দেন ব্ৰিটেইন এণ্ড ছোভিয়েট ইউনিয়ন ঠিক আছে গতিকে এফালে তো ইয়াত দুটা পাৰ্টি হৈ গ'ল দ্য এক্সিছ পাৱাৰ আছিলে জাপান ইটালী এণ্ড জাৰ্মানী আনফালে হৈ গ'ল দ্য এলাইজ পাৱাৰ তো এলাইজ পাৱাৰত আছিলে ফ্ৰান্স আমেৰিকা ব্ৰিটেইন এণ্ড ছোভিয়েট ইউনিয়ন
এই চাৰিখন দেশ মেইনলি মানে ঠিক আছে গতিকে তেওঁলোকৰ সেই দুটা পাৰ্টিৰ মাজত যুদ্ধ হ'ল এগেইন যুদ্ধ যেতিয়া অলমষ্ট যেতিয়া শেষ হৈ গ'ল জাৰ্মানী ৱাজ ডিফিটেড ইটালী ৱাজ ডিফিটেড জাপান ৱাজ ডিফিটেড গতিকে তেওঁলোকক প্ৰায় মানে ডিফিট কৰি দিলে এলায়েন্স পাৱাৰে ঠিক আছে তো আল্টিমেটলি তেনেকৈ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ হ'ল ঠিক আছে গতিকে এইটো হৈ গ'ল ছেকেণ্ড ৱৰ্ল্ড ৱাৰ কাহিনী কিন্তু ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ হ'ল হয় তো ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ৱাজ এণ্ডেড আফটাৰ দ্য জাৰ্মানী ৱাজ ডিফিটেড ইটালী ডিফিটেড জাপান ৱাজ অলছ' ডিফিটেড স্পেচিয়েলি one of the biggest event of the history in the Hiroshima and Nagasaki where USA dropped 2 nuclear bombs in Hiroshima and Nagasaki so it was one of the tragic event as well as one of the biggest event in the history গতিকে যাৰ ফলত জাপানে সাৰেণ্ডাৰ কৰিলে জাৰ্মানীত হিটলাৰে সুইচাইড কৰিবলগীয়া হ'ল হাৰি পিনে ইটালীত মুছলনিক তাতে তেওঁক মানে বন্দী কৰি মৃত্যুদণ্ড দিয়া হ'ল মুছলনিক তো তেনেকৈ এই কাহিনীত ইমানতে সমাপ্ত হ'ল But although the Second World War was ended, but a new kind of war began after the Second World War. Because Second World War শেষ হ'ল কিন্তু Second World War শেষ হোৱাৰ পিছত এটা নতুন ধৰণৰ এটা যুদ্ধ আৰম্ভ হ'ল after that and that is called Cold War. তো First World War শেষ হ'ল First World War পিছত Second World War আৰম্ভ হ'ল Second World War শেষ হ'ল Second World War পিছত আৰু এটা নতুন ধৰণৰ যুদ্ধ আৰম্ভ হ'ল that is Cold War. এতিয়া Cold Warটো কাৰ মাজত হ'ল Cold War, that means শীতল যুদ্ধ. Now, Cold War was between USA and USSR. USSR means Soviet Union. So, তেতিয়াহ'লে এওঁলোকৰ মাজত আকৌ Cold War কি কাৰণে ষ্টাৰ্ট হ'ল? Because after the Second World War, especially two big world wars, almost all the countries except USA and USSR, almost all other countries were become very weak economically, military, politically. They become very weak. গতিকে দুখনকৈ বিশ্বযুদ্ধ কৰি পিনে বিশ্বৰ প্ৰায়বোৰ দেশ আমেৰিকা আৰু ছোভিয়েট ইউনিয়নক বাদ দি বিশ্বৰ প্ৰায়বোৰ দেশ কি দুৰ্বল হৈ গৈছিলে ইকনমিকলি হওক মানে অৰ্থনৈতিকভাৱে হওক ৰাজনৈতিকভাৱে হওক সামৰিকভাৱে হওক তেওঁলোক বহুত দুৰ্বল হৈ গৈছিলে বিকজ এখন যেতিয়া যুদ্ধ হয় যুদ্ধত বহু সা সম্পত্তিৰ লোকচান হয় বহুত মানুহ মৰে গতিকে বহুতখিনি লোকচান হয় কাৰোবাৰ বাউণ্ডেৰী গুচি যায়গৈ ঠিক আছে সীমা গুচি যায় কোনোবা দেখে নিজৰ মাটি হেৰুৱায় তো বহুত দেশ তেনেকৈ উইক হৈ যায় এতিয়া জাৰ্মানী যেনেকৈ উইক হৈ থাকিলে যুদ্ধৰ পিছত ইটালী বহুত উইক হৈ গ'ল জাপান একেবাৰে উইক হৈ গ'ল আৰু স্পেচিয়েলি আফটাৰ দ্য নিউক্লিয়াৰ এটেক জাপান টোটেলি এভইডেড ৱাৰ তো জাপানে তেতিয়াৰ পৰা যুদ্ধৰ কথাই নাপাতে জাপান অনলি টক এবাউট পিচ এণ্ড ডেভেলপমেণ্ট তো এতিয়াৰ যিখন জাপান আছে সেইখন জাপানৰ লগত মানে ছেকেণ্ড ৱৰ্ল্ড ৱাৰ জাপানৰ তুলনাই নহয় ছেকেণ্ড ৱৰ্ল্ড ৱাৰ টাইমত যিখন জাপান আছিলে ভেৰি এগ্ৰেছিভ অলৱেজ প্ৰিপেয়াৰ ফৰ ৱাৰ অকল এটেক কৰিব লাগে যুদ্ধ কৰিব লাগে তেনেকুৱা ধৰণৰ জাপান আছিলে আফটাৰ দ্য নিউক্লিয়াৰ এটেক জাপানৰ গোটেই নেচাৰটোৱে চেঞ্জ হৈ গ'ল জাপানে এতিয়া যুদ্ধৰ কথাই নাপাতে জাপানক এতিয়া কোৱা হয় ওৱান অফ দ্য মষ্ট পিচফুল কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড য'ত যুদ্ধ নহয় অকল ডেভেলপমেণ্টৰ কথা হয় তো গোটেই চেনাৰিটো চেঞ্জ হৈ গ'লগৈ ইউৰোপিয়ান কাণ্ট্ৰিজ লাইক ফ্ৰান্স ব্ৰিটেইন তেওঁলোকৰ পাৱাৰ বহুত কমি গ'ল তো আল্টিমেটলি পাৱাৰফুল বুলি ক'বলৈ গ'লে অকল দুখন দেশ থাকিলে দিছ টু ষ্টেটছ আৰ USA এণ্ড USSR আমেৰিকা আৰু ছোভিয়েট ইউনিয়ন এই দুখন দেশে থাকিলেগৈ এজ এ মষ্ট পাৱাৰফুল কাণ্ট্ৰিজ ইন দ্য ৱৰ্ল্ড আৰু যেতিয়া মানে দুজন পাৱাৰফুল মানুহ হওক বা যেনেকৈ কোৱা হয় যে এখন ৰাজ্যত দুজন ৰজা কেতিয়াও নাথাকে বুলি কোৱা হয় ঠিক আছে in a kingdom there cannot be two kings together এখন ৰাজ্যত দুজন ৰজা কেতিয়া একেলগতে থাকিব নোৱাৰে ৰজা সদায় এজনে হ'ব তো বিকজ ইন দিছ চেনাৰিঅ' আফটাৰ দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ডেট there are two most powerful states exist in the world so therefore it is obvious that there is a tense relation between these two states গতিকে এইটো এটা অবভিয়াছ কথা আছিলে যে দুইখন দেশৰ মাজৰ ৰিলেশ্যনটো অলপমান টেন্স টাইপৰ হ'ব গতিকে সেইকাৰণে তেওঁলোকৰ মাজত কোল্ড ৱাৰ ষ্টাৰ্ট হ'ল না কোল্ড ৱাৰ মানে কি যিটো এখন পেপাৰ ফাৰ্ষ্ট ইউনিটত ধুনীয়াকৈ ডিটেইলছত আছে কোল্ড ৱাৰ মানে হৈছে শীতল যুদ্ধ ডেট মিনছ ইটছ এ কাইণ্ড অফ এ ইনডাইৰেক্ট ৱাৰ ইটছ কাইণ্ড অফ এ আইডিঅলজিকেল ৱাৰ ইটছ কাইণ্ড অফ এ পলিটিকেল ৱাৰ ইটছ কাইণ্ড অফ এ ডিপ্ল'মেটিক ৱাৰ চ' কোল্ড ৱাৰত কি ডাইৰেক্ট যুদ্ধ নহয় যেনেকৈ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ডাইৰেক্ট যুদ্ধ হৈছিলে আৰ্মিয়ে যুদ্ধ কৰিছিলে চ' কোল্ড ৱাৰ ইজ নট লাইক ডেট ইটছ কাইণ্ড অফ এ ইনডাইৰেক্ট ৱাৰ ইটছ কাইণ্ড অফ এ পলিটিকেল ৱাৰ it's kind of a diplomatic war. So diplomatically, politically, ideologically এই যুদ্ধখন যুঁজা হয় ইয়াত ডাইৰেক্ট যুদ্ধ বোম বাৰুদৰ ব্যৱহাৰ নহয় ইয়াত ঠিক আছে চ' ইয়াত টেকটিক্স ইউজ হয় পলিটিক্স ইউজ হয় ডিপ্ল'মেচি ইউজ হয় ঠিক
ঠিক আছে চ' ডেট ইজ আ ক'ল্ড ৱাৰ তো এই ক'ল্ড ৱাৰটো হৈছিলে কোন USA এণ্ড USSR মাজত আৰু এই ক'ল্ড ৱাৰ শেষ হোৱাৰ পিছত একচুৱেলি US হেজিমনি আৰম্ভ হৈছে চ' ডেটছ ৱাই আই হেভ টু ৰিপিটেড দ্য হোল হিষ্ট্ৰী অফ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ক'ল্ড ৱাৰ বিকজ অল দিছ থিংছ আৰ ইণ্টাৰ কানেক্টেড গোটেইখিনি বস্তুৰ মাজত কানেকশ্যন আছে আৰু সেইবাবে মানে আমি USA হেজিমনিটো কেনেকৈ আৰম্ভ হ'ল বুজিবৰ কাৰণে গোটেইখিনি বস্তু পঢ়াটো অতি দৰকাৰ তাৰপিছতে ক'ল্ড ৱাৰ বহুত বছৰলৈকে চলিলে আৰু বহুত বছৰলৈকে চলাৰ পিছত 1991ত কি হৈ গ'লগৈ দেয়াৰ ইজ ডিছইণ্টিগ্ৰেশ্যন অফ USSR Soviet Unionৰ কি হৈ গ'লগৈ ডিছইণ্টিগ্ৰেশ্যন চ' দেয়াৰ ৱাজ ডিছইণ্টিগ্ৰেশ্যন অফ USSR এণ্ড the process of disintegration of USSR you find details in the unit 2 of this paper এখন পেপাৰৰ ইউনিট 2ত গোটেই প্ৰচেছটো ধুনীয়াকৈ উল্লেখ কৰা আছে যে কেনেকৈ USSR disintegrated হ'ল so all the process of disintegration of USSR you find the details in your unit 2 of this in this paper ঠিক আছে actually in this paper the whole units are interconnected গোটেইকেইটা ইউনিট কানেক্টেড হৈ আছে because in the first unit you have to study about Cold War in the second unit you have to study about disintegration of USSR and after the disintegration of USSR US hegemony begins so therefore unit 3 it's all about US hegemony so all units are connected okay so in 1991 disintegration of USSR happened so Soviet Union almost divided into 15 independent states all the states came out from the Soviet Union and they become independent so Soviet Union বুলিবলৈ একো নাথাকিলেগৈ বস্তুটো অকল Soviet Union নামৰ এটা অকল ৰাছিয়া থাকিলেগৈ so after this disintegration Russia make an agreement with the USA and Cold War was officially ended তো ক'ল্ড ৱাৰ শীতল যুদ্ধ অফিচিয়েলি চৰকাৰীভাৱে সামৰণি পৰিলে আনুষ্ঠানিকভাৱে সামৰণি পৰিলে আৰু সেই ক'ল্ড ৱাৰ সামৰণি পোৱাৰ লগে লগে আৰম্ভ হৈ গ'ল কি US hegemony so when the Soviet Union finally disintegrated in 1991 American hegemony was complete the United States sat at the top of the international system facing no serious rival for global leadership গতিকে Soviet Union যেহেতু ডিছইণ্টিগ্ৰেটেড হৈ গ'ল Soviet Unionৰ পাৱাৰ কমি গ'ল ডিছইণ্টিগ্ৰেটেড হৈ যোৱাৰ লগে লগে গোটেই তেওঁলোকৰ ব্লকটো খহি গ'ল ক'বলৈ গ'লে চ' এতিয়া যেতিয়া দুখন পাৱাৰফুল ষ্টেটৰ মাজত এখনে চাৰেণ্ডাৰ কৰিলে বা এখনৰ পাৱাৰ কমি গ'ল তেতিয়াহ'লে ৱৰ্ল্ডত অকল এখনেই পাৱাৰফুল ষ্টেট থাকিলে ডেট ইজ USA আৰু তেতিয়াৰ পৰাই ষ্টাৰ্ট হ'ল US হেজিমনি অ'কে চ' US হেজিমনি কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে বুলি ক'লে আমি ক'ব লাগিব আফটাৰ দ্য ছাডেন কলাপছ অফ Soviet Union US hegemony actually begins in 1991. So remember this year, 1991. এতিয়া 1990ত এটা ইভেণ্ট হৈছিলে 1991ত ঠিক আছে সেই ইভেণ্টটোৰ পৰা US hegemony ষ্টাৰ্ট বুলি ধৰা হয় এতিয়া ইভেণ্টটো কি আছিলে ইভেণ্টটো আছিলে ইজ অল এবাউট দ্য গাল্ফ ৱাৰ নাও হোৱাট ইজ গাল্ফ ৱাৰটোত একচুৱেলি কি আছিলে চ' গাল্ফ ৱাৰটো ষ্টাৰ্ট কেনেকৈ হৈছিলে একচুৱেলি গাল্ফ ৱাৰ হৈছিলে কি তাৰ কাহিনীটো কেনেকুৱা আছিলে যে ইৰাক বেচিকেলি দে ইনভেড কুৱেইট ইন 1990 তো তেওঁলোকে কি কৰিলে তেওঁলোকে কুৱেইটৰ ওপৰত এটেক কৰি দিলে ইৰাকে অ'কে বিকজ কুৱেইট ৱাজ ভেৰি অইল ৰিচ নেইবাৰ কুৱেইটৰ ওচৰত কি আছিলে খুব তেল আছিলে ইৰাকৰ ওচৰতো আছে বাট কুৱেইট কি আছিলে এখন সৰু দেশ আছিলে বাট ভেৰি ৰিচ কাণ্ট্ৰি ৰিগাৰ্ডিং অইলৰ ক্ষেত্ৰত বহুত ৰিচ আছিলে যদি সৰু কাণ্ট্ৰি চ' দেয়াৰফৰ ইৰাক ইনভেড কুৱেইট এণ্ড কুৱেইটছ ডিফেন্স ফ'ৰ্চেছ ৱাৰ ৰেপিডলি অভাৰহেমল্ড এণ্ড দ'জ ডেট ৱেৰ নট ডেষ্ট্ৰয়ড ৰিট্ৰিটেড টু চৌদি আৰবিয়া গতিকে কুৱেইটৰ মানে কি হ'ল ডিফেন্স ফ'ৰ্চখিনিয়ে ইৰাকৰ ডিফেন্স ফ'ৰ্চৰ আগত টিকিব নোৱাৰিলে আৰু যিখিনি মানে হেৰি হ'ল তেওঁলোকে টিকিব নোৱাৰি কিছুমান চৌদি আৰবিয়ালৈ মানে তেওঁলোকক পঠিয়াই দিয়া হ'ল বা তেওঁলোক কিছুমান পলাই গ'ল ঠিক আছে তো এতিয়া কণ্ডিশ্যন হৈ গ'ল কি ইৰাকে কুৱেইটৰ ওপৰত কব্জা কৰি ল'লে নাও ইৰাক হেজ এ ফুল কণ্ট্ৰল অভাৰ কুৱেইট ঠিক আছে তাৰ নেক্সট কণ্ডিশ্যনত কি হ'ল দেন ইৰাক গেইন কণ্ট্ৰল অফ 20% অফ দ্য ৱেল ৰিজাৰ্ভ ঠিক আছে যেতিয়াই কুৱেইটক অধিকাৰ কৰি ল'লে ইৰাকে এতিয়া কি হ'ল গোটেই বিশ্বৰ 20% অইলৰ ওপৰত তেলৰ ওপৰত এতিয়া ইৰাকৰ কণ্ট্ৰল আহি গ'ল ঠিক আছে চ' দেয়াৰফৰ নাও ইউনাইটেড নেশ্যন ৰাষ্ট্ৰসংঘই এটা ডিচিশ্যন ল'বলগীয়া হ'ল যে যিটো ইৰাকে এটেক কৰিছে কুৱেইটৰ ওপৰত হোৱাট এভাৰ দ্য ইনভেশ্যন অফ দ্য ইৰাক ইন কুৱেইট দিছ ইজ টোটেলি ইললিগেল এণ্ড দে ৱান্ট এণ্ড ডিমাণ্ডেড ইমিডিয়েট উইথড্ৰল ফ্ৰম ইৰাকী ফ'ৰ্চেছ ফ্ৰম কুৱেইট
চ' তেওঁলোকে ইউনাইটেড নেশ্যনে ডিমাণ্ড কৰিলে যে ইৰাকে ইমিডিয়েটলি কুৱেইটৰ পৰা সৈন্যবাহিনী আঁতৰাই দিব লাগে তেওঁলোকৰ মানে ডমিনেন্সটো বা কণ্ট্ৰলটো কুৱেইটৰ পৰা আঁতৰাই লৈ যাব লাগে On August 6, Security Council also imposed a worldwide ban on trade with Iraq. আৰু Security Council যি থাকে নিৰাপত্তা পৰিষদ ৰাষ্ট্ৰসংঘৰ তেওঁলোকে ইৰাকৰ ওপৰত গোটেই অল অভাৰ ৱৰ্ল্ডত বাণিজ্যৰ ক্ষেত্ৰত নিষিদ্ধ ঘোষণা কৰিলে তাৰপিছত 1991ত আৰম্ভ হৈ গ'ল কি অপাৰেশ্যন ডিজাৰ্ট ষ্টৰ্ম তো বেছিকেলি কি হ'ল এই সকলোবোৰ বেন ঘোষণাৰ পৰা পিছতো যেতিয়া ইৰাকে নামানিলে ইৰাক আৰ্মি ৰিমেইনছ এট কুৱেইট চ' দেয়াৰফৰ US Security Council লঞ্চ ৱাৰ এগেইনষ্ট ইৰাক তো এটা সন্মিলিত যুদ্ধ ঘোষণা কৰিলে ইৰাকৰ বিৰুদ্ধে আৰু তাত বেছিকেলি সেই যুদ্ধখন নেতৃত্ব প্ৰদান কৰিলে আমেৰিকাই অ'কে চ' বেছিকেলি আমেৰিকাৰ নেতৃত্বত এই ইৰাকৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ হ'ল যিটোকে কোৱা হয় গাল্ফ ৱাৰ বুলি কোৱা হয় আৰু ইয়াক মানে বা অপাৰেশ্যন ডিজাৰ্ট ষ্টৰ্ম বুলিও কোৱা হয় আৰু এই অপাৰেশ্যন ডিজাৰ্ট ষ্টৰ্মত কি হ'ল গোটেই এলাইড ফ'ৰ্চ মিনছ যিখিনি ইউনাইটেড নেশ্যনৰ এলাইড ফ'ৰ্চ হয় অফক'ৰ্ছ উইথ দ্য লিডাৰশ্বিপ অফ USA within the next 6 weeks they engaged in all intensive air war against Iraq military and after less than 4 days Kuwait was liberated from Iraq and the majority of Iraq's armed forces had either surrendered or retreated to Iraq or been destroyed. গতিকে তেওঁলোকে কি কৰিলে আকাশ মাৰ্গেদি তেওঁলোকে এটেক কৰি দিলে ইৰাকৰ সৈন্যবোৰৰ ওপৰত তো তেওঁলোকে সেই এটেকৰ ওপৰত তিষ্ঠিব নোৱাৰি যিহেতু বহুত পাৱাৰফুল এটেক আছিলে কেইবাখনো দেখে মেলি এটেক কৰিছিলে USA তাৰ লিড লৈছিলে ঠিক আছে তো তেওঁলোকে আল্টিমেটলি ইৰাকৰ পৰা পলাবলগীয়া হ'ল কিছুমানে চাৰেণ্ডাৰ কৰিলে কিছুমান ইৰাকলৈ পলালে কিছুমান তেওঁলোকক হত্যা কৰা হ'ল ঠিক আছে আৰু তাৰপিছতে সেই চনৰে February 28 তাৰিখে on the February 28 US President George Bush declared a ceasefire and on April 3rd the UN Security Council processed resolution 687 and according to this resolution Bush ceasefire would become official and some sanction would be lifted but the ban on Iraq oil sales would be continued until Iraq destroyed its weapons of mass destruction under UN supervision গতিকে আল্টিমেটলি যুদ্ধ এটা টাইমত শেষ হ'ল চিজফায়াৰ ঘোষণা কৰিলে US President George Bush he declared the ceasefire okay so that in this way the operation desert storm or we can call the first Gulf War was ended and ultimately almost all the bans not every bans but almost all the bans from the Iraq was were lifted but some bans like ban on the Iraqi oil sales will continue until Iraq destroyed its weapon of mass destruction because it was believed that Iraq has some kind of weapons of mass destruction. Iraq ওচৰত কিছুমান শক্তিশালী ধ্বংসাত্মক অস্ত্ৰ আছে বুলি সন্দেহ কৰা হৈছিলে গতিকে যেতিয়ালৈকে ইৰাকে এইবিলাক অস্ত্ৰ ধ্বংস কৰি নিদিয়ে ইৰাকৰ যিখিনি অইল চেলছ আছে তাৰ ওপৰত বেনটো কণ্টিনিউ হৈ থাকিব বুলি ইউএনে ঘোষণা কৰিলে চ' বেছিকেলি তেনেধৰণে যুদ্ধ হৈছিলে এণ্ড why Gulf War is important and why Gulf War is regarded as a starting of US hegemony because although Gulf War in the Gulf War Iraq was attacked by Allied force but basically Allied force was headed by the USA আমেৰিকাই নেতৃত্ব প্ৰদান কৰিছে যদিও কেইবাখনো দেশে যুদ্ধ কৰিছিলে এটেক কৰিছিলে ইৰাকৰ বিৰুদ্ধে বাট নেতৃত্ব দিছিলে আমেৰিকাই And this first Gulf War revealed the vast technological gap that had opened up between the US military capability and of that other states. আৰু এইখন যুদ্ধৰ পিছতে গম পোৱা গ'ল যে USৰ কিমানখিনি মিলিটাৰী কেপাবিলিটি আছে আৰু বাকীবিলাক দেশৰ কিমানখিনি আছে বিকজ যিটো এলাইড ফ'ৰ্চ আছিলে জাষ্ট 75% ফ'ৰ্চ আমেৰিকাৰ পৰা গৈছিলে এলাইড ফ'ৰ্চৰ অলমষ্ট 75% ফ'ৰ্চ কামছ ফ্ৰম দ্য USA চ' আল্টিমেটলি তাৰমানে USA আৰু ইৰাকৰ মাজত যুদ্ধৰ নিচিনা হৈছে বস্তুটো যদিও যুদ্ধ হৈছে ইৰাক আৰু এলাইড ফ'ৰ্চৰ মাজত অলদো দ্য ৱাৰ ৱাজ বিটুইন ইৰাক এণ্ড এলাইড ফ'ৰ্চ বাট বেচিকেলি এলাইড ফ'ৰ্চ ৱাজ কণ্ট্ৰল বাই USA অলমষ্ট 75% soldiers 75% forces come from the USA পৰাহে আহিছিলে বস্তুটো আৰু সেই যুদ্ধত গম পোৱা গ'ল যে আমেৰিকাৰ ওচৰত যুদ্ধৰ কিমানখিনি কেপাবিলিটি আছে কিমানখিনি তেওঁলোকৰ মিলিটাৰী পাৱাৰ আছে
ইকুইপমেণ্ট আছে যুদ্ধৰ সেইখিনি এটা গম পোৱা গ'ল আৰু গম পোৱা গ'ল যে বাকীবিলাক দেশৰ লগত তেওঁলোকৰ কিমান গেপছ আছে আমেৰিকা মানে কিমান ওপৰত আছে ৰিগাৰ্ডিং মিলিটাৰী পাৱাৰ so ultimately USA may actually have made a profit from this war and according to many thinkers or many reports that USA received more money from countries like Germany, Japan, Saudi Arabia than it had spent on the war গতিকে কোৱা হয় যে এই যুদ্ধখনৰ কাৰণে আমেৰিকা যিমান টকা খৰচ কৰিলে তাতকৈ বেছি টকা তেওঁলোকে পালে বেলেগ বেলেগ দেশৰ পৰা বিকজ দেয়াৰ ইজ এলাইড ফ'ৰ্চ এভৰি কাণ্ট্ৰি হেল্পিং দিছ এলাইড ফ'ৰ্চ চ' বেচিকেলি আমেৰিকা যিমান খৰচ কৰিলে যুদ্ধৰ তাতকৈ বেছি টকা তেওঁলোকে পালে বুলি কোৱা হয় ঠিক আছে গতিকে that's why this Gulf War is regarded as the beginning of the US hegemony সেইটো কাৰণে এই গালফ ৱাৰ যিখন প্ৰথম উপসাগৰ যুদ্ধ সেইখনক আমেৰিকাৰ আধিপত্যৰ সূচনা হোৱা বুলি কোৱা হয় চ' when we discuss or when we try to answer the question that when did US hegemony begins then the answer is after the disintegration of Soviet Union US hegemony almost begins in 1991 and the first event of US hegemony is the Gulf War গতিকে US hegemonyৰ যিটো প্ৰথমটো পৰিঘটনা বা প্ৰথমটো ইনচিডেণ্ট ইভেণ্ট হৈছে সেইটো হৈছে ফাৰ্ষ্ট গালফ ৱাৰ বিকজ ফাৰ্ষ্ট গালফ ৱাৰৰ পিছতে গোটেই বিশ্ববাসী চিয়'ৰ হৈ গ'ল যে আমেৰিকা বহুত পাৱাৰফুল দেশ হয় আৰু সেইটো চিয়'ৰ হোৱাৰ লগে লগে একচুৱেলি US hegemony আৰম্ভ হোৱা বুলি ক'ব পৰা যায় চ' that is it for today in the next class we are going to discuss that how USA applied various tactics to maintain its hegemony so Gulf War is just the beginning remember first Gulf War is just the beginning of US hegemony after that there are so many events so many important events we have to discuss so Gulf War এটা আৰম্ভণি হয় ইয়াৰ পাছত আৰু বহুত ডাঙৰ ইভেণ্ট আছে সেই ইভেণ্টবোৰতে প্ৰমাণ হৈ গৈ থাকে যে USA কেনেকৈ নিজৰ হেজিমনিটো মেইনটেইন কৰি ৰাখিছিলে ঠিক আছে চ' ইন দ্য নেক্সট ক্লাছ উই আৰ গোয়িং টু ডিছকাছ দ'জ ইম্পৰ্টেণ্ট ইভেণ্টছ চ' থেংক ইউ